নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ কেইজনমান সংগ্ৰামী নেতাৰ বিষয়ে। আমাৰ এক্সাম পাৰ্স্পেক্টিভৰ কাৰণে ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনবিলাক ইয়াত দিয়া আছে, সেইবাবে আমি ইয়াৰ পৰা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনখিনি আলোচনা কৰি আছোঁ, যাতে আমাৰ পৰীক্ষাত আমাৰ স্বাধীনতা সংগ্ৰামৰ পৰা যিকোনো ধৰণৰ কুৱেশ্যন আহিলে যাতে আমি এটেম্প্ট কৰিব পাৰোঁ, এটলিষ্ট যাতে আমাৰ এবাৰ চাইড হোৱা থাকে আৰু আমি অপশ্যনবিলাক দেখিলে যাতে আমাৰ মূৰত এবাৰ মনত আহি যায় যে এইবিলাক প্ৰশ্ন আমি চাইড হৈ দিছিলোঁ বুলি। আৰু তেতিয়া আমাৰ টিক মাৰ্ক কৰিলেও হয়তো 50% চান্স থাকে যে আমাৰ শুদ্ধ হ'ব, আৰু যদি আপোনালোকৰ একদম ভাল ধৰণে মনত থাকে তেতিয়াহ'লেতো আৰু ক'বই নালাগে। গতিকে আজিৰ এই টপিকটো আমি আলোচনা কৰিম যে গোপাল কৃষ্ণ গোখলে, আমাৰ ভাৰতবৰ্ষৰ যোনখন এজন মহান নেতা, মহাত্মা গান্ধীৰ পলিটিকেল গুৰু হিচাপে আমি জানো গোপাল কৃষ্ণ গোখলে, তেওঁৰ বিষয়ে ইয়াত খুব সংক্ষেপে কিছু ইনফৰ্মেশ্যন দিয়া আছে। গতিকে সেই গোটেইখিনি কথা আমি আলোচনা কৰিম। গতিকে ইয়াত প্ৰথমতে দিয়া আছে যে গোপাল কৃষ্ণ গোখলে, গান্ধীজী ৰেগাৰ্ডেড হিম এজ হিজ পলিটিকেল গুৰু। গতিকে এই প্ৰশ্নটো ইম্পৰ্টেণ্ট হৈ যায় যে গোপাল কৃষ্ণ গোখলেক গান্ধীজীয়ে পলিটিকেল গুৰু হিচাপে মানিছিল, বা গান্ধীজীৰ পলিটিকেল গুৰু কোন আছিলে? গোপাল কৃষ্ণ গোখলে। তাৰপিছত দিয়া আছে হি ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য বানাৰস ছেচন অফ INC 1905, ছাপৰ্টেড দ্য স্বদেশী মুভমেণ্ট। গতিকে 1905 চনৰ বানাৰসত হোৱা কংগ্ৰেছৰ অধিৱেশনখনৰ তেওঁ প্ৰেচিডেণ্ট আছিলে গোপাল কৃষ্ণ গোখলে, বা সভাপতি আছিলে, আৰু তাত তেওঁ স্বদেশী মুভমেণ্টক ছাপোৰ্ট কৰিছিলে। আমি ইতিমধ্যে ইয়াৰ ৰিগাৰ্ডিং ইনফৰ্মেশ্যনখিনি এটা কুইক ৰিভিজন কৰি লওঁ যে স্বদেশী আৰু বয়কট মুভমেণ্ট কিহৰ কাৰণে আৰম্ভ হৈছিলে। আমি ইতিমধ্যে কৈছিলে যে 1905 চনত বেংগল বিভাজন বা পাৰ্টিশ্যন অফ বেংগল হৈছিলে। গতিকে আমি এই কথাবিলাক প্ৰত্যেকটা চেপ্টাৰতে বা প্ৰত্যেকটা পাৰ্টতে কিয় ৰিভিজন কৰোঁ, যাতে আমাৰ এই চনবিলাক দেখি দেখি আমাৰ মনত একদম কেপচাৰ হৈ যায় বস্তুটো, যাতে একদম মনত থাকে। আমি এই বেংগল বিভাজনৰ এই চনটো প্ৰায় আমি প্ৰত্যেকটা ভিডিঅ'ৰ 2-3টা ভিডিঅ'ৰ মূৰে মূৰে আমি আলোচনা কৰিছোঁ 1905 চনত যে বেংগল বিভাজন হৈছিলে। গতিকে আমি প্ৰত্যেকটা পাৰ্টতে এই প্ৰশ্নটো চোৱাৰ লগে লগে আমাৰ ইতিমধ্যে আমি গম নোপোৱাকৈ আমাৰ মনত থাকি গ'ল যে বেংগল বিভাজন 1905 চনত হৈছিলে। গতিকে সেইবাবে আমি ৰিভিজন কৰাটো খুব বেছি দৰকাৰী। গতিকে ইয়াত যিহেতু আমি স্বদেশী মুভমেণ্ট পালোঁ, গতিকে স্বদেশী মুভমেণ্ট কেতিয়া আৰম্ভ হৈছিলে? 1905-6 চনৰ পৰা। গতিকে 1905-6 চনৰ পৰা স্বদেশী আৰু বয়কট মুভমেণ্ট আৰম্ভ হৈছিলে। আৰু কিহৰ বিৰুদ্ধে আৰম্ভ হৈছিলে? আমি জানো যে 1905 চনত বেংগল বিভাজন বা পাৰ্টিশ্যন অফ বেংগল হৈছিলে, আৰু সেই সময়ত ভাইচৰয় আছিলে লৰ্ড কাৰ্জন। গতিকে তেওঁ অৰ্ডাৰ দিছিলে যে বেংগলক দুভাগত বিভক্ত কৰা হ'ব। আৰু তেওঁ কিহৰ কাৰণে কৈছিলে বেংগলক দুভাগত বিভক্ত কৰা হ'ব? তেওঁলোকে আৰ্গিউমেণ্ট দিছিলে যে বেংগলখন খুব ডাঙৰ এটা অঞ্চল, যোনটো এডমিনিষ্ট্ৰেট কৰাৰ কাৰণে খুব অসুবিধা হয়। গতিকে এডমিনিষ্ট্ৰেটিভ পাৰ্পজত তেওঁলোকে কৈছিলে, ব্ৰিটিছে আৰ্গিউমেণ্ট দিছিলে যে আমি এডমিনিষ্ট্ৰেটিভ পাৰ্পজৰ কাৰণেহে বেংগলখন দুটা ভাগত ভাগ কৰিম। কিন্তু মানুহবিলাকে সম্পূৰ্ণৰূপে বুজিব পাৰিছিলে যে মুছলিম বহুল অঞ্চলখিনি এটা বেলেগ ভাগ আৰু হিন্দু বহুল অঞ্চলখিনি এটা বেলেগ ভাগ কৰি দিয়া হৈছিলে। গতিকে এই বিভাগটো যে সম্পূৰ্ণৰূপে ধাৰ্মিক ভিত্তিত কৰা হৈছিলে আৰু হিন্দু মুছলিমৰ মাজত এটা ভাগ ক্ৰিয়েট কৰাৰ কাৰণে এই ডিভাইডটো কৰা হৈছিলে, সেইটো মানুহবিলাকে বুজিব পাৰিছিলে। আৰু আমি এই বেংগল বিভাজন যিহেতু কৈ আছোঁ যে 1905 চনত হৈছিলে, আমি এইটোও মনত ৰাখিব লাগিব যে 1911 চনত এই বেংগল বিভাজনটো এবলিছো কৰি দিয়া হৈছিলে, বা এই পুনৰ আগলৈকে আগৰ ষ্টেটলৈকে বেংগলক ঘূৰাই অনা হৈছিলে। গতিকে আমি এই কথাটো মনত ৰাখিব লাগিব যে 1905 চনত বেংগল বিভাজন হৈছিলে আৰু 1911 চনত এই বেংগল বিভাজন এবলিছ কৰি দিয়া হৈছিলে। আৰু এই 1911 চনটো আকৌ এটা কথাৰ কাৰণে ইম্পৰ্টেণ্ট যে 1911 চনত দেলহি ভাৰতবৰ্ষৰ কেপিটেল হিচাপে আমি স্থান লাভ কৰিছিলে। গতিকে দেলহি ভাৰতবৰ্ষৰ কেপিটেল কিমান চনত হয়? 1911 চনত। গতিকে এই কথাটো আমি মনত ৰাখিব লাগিব। ইয়াত দিয়া আছে যে হি ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য ছাৰ্ভেণ্টছ অফ ইণ্ডিয়া ছ'চাইটি ইন 1905। গতিকে 1905 চনত তেওঁ ছাৰ্ভেণ্টছ অফ ইণ্ডিয়া ছ'চাইটিৰ ফাউণ্ডাৰ আছিলে, বা গঠনকৰ্তা আছিলে। তাৰপাছত দিয়া আছে টু ট্ৰেইন পিপুল হু উড ৱৰ্ক এজ নেশ্যনেল মিছনাৰিজ। গতিকে যোনবিলাক মানুহে নেশ্যনেল মিছনাৰী হিচাপে কাম কৰিব, বা ভাৰতবৰ্ষত যিবিলাক স্বদেশী প্ৰতি বা ভাৰতবৰ্ষৰ স্বাধীনতাৰ প্ৰতি যিমানবিলাক স্বাধীনতা সংগ্ৰামী আন্দোলন চলি আছিলে, ব্ৰিটিছ বিৰোধী যিবিলাক কাম কাজ, সেইবিলাক স্প্ৰেড কৰাৰ কাৰণে, গোটেই দেশজুৰি স্প্ৰেড কৰাৰ কাৰণে মানুহবিলাকক এই গোপাল কৃষ্ণ গোখলে ট্ৰেইন কৰিছিলে এই ছ'চাইটিটোৰ জৰিয়তে, যোনটো ছাৰ্ভেণ্টছ অফ ইণ্ডিয়া ছ'চাইটিৰ জৰিয়তে তেওঁ মানুহবিলাকক ট্ৰেইন কৰিছিলে, যাতে তেওঁলোকে ভাৰতবৰ্ষত যিবিলাক স্বাধীনতা সংগ্ৰামৰ কাৰণে যিমানবিলাক ঘটনা পৰিঘটনা হৈ আছে, যাতে তাৰ বিষয়ে মানুহবিলাকক অৱগত কৰাব পাৰে, তাৰ বিষয়ে তেওঁ মানুহবিলাকক ট্ৰেইন কৰিছিলে। গতিকে এইখিনি আছিলে গোপাল কৃষ্ণ গোখলেৰ ৰিগাৰ্ডিং। আমি এক্সাম পাৰ্স্পেক্টিভৰ কাৰণে ইম্পৰ্টেণ্ট খুব শ্বৰ্টভাৱে আমি আলোচনা কৰিলোঁ। আমি মনত ৰাখিব লাগিব তেওঁৰ ৰিগাৰ্ডিং যে গোপাল কৃষ্ণ গোখলে আছিলে মহাত্মা গান্ধীৰ পলিটিকেল গুৰু,
আৰু তেওঁ ফাউণ্ড কৰিছিলে বা গঠন কৰিছিলে ছাৰ্ভেণ্টছ অফ ইণ্ডিয়া ছচাইটি 1905 চনত আৰু তেওঁ প্ৰেচিডেণ্ট আছিলে বনাৰস অধিৱেশনৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ 1905 চনত আৰু তেওঁ ছাপৰ্ট কৰিছিলে স্বদেশী আৰু বয়কট মুভমেণ্ট। গতিকে আমি আকৌ নেক্সট পাৰ্টত খুব এটা ডাঙৰ মহান আমাৰ স্বাধীনতা সংগ্ৰামৰ নেতা মহাত্মা গান্ধী ৰাষ্ট্ৰপিতা মহাত্মা গান্ধীৰ বিষয়ে আলোচনা কৰিম এক্সাম পাৰ্স্পেক্টিভৰ কাৰণে। গতিকে এই পাৰ্টটোত ইমানেই, ধন্যবাদ। আগৰ পাৰ্টটো চাবলৈ অনুৰোধ জনালোঁ।